হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজি হৈছে ছানডে আৰু এতিয়া ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি দিছোঁ কাম বন কৰা মেলা, কিয়নো বাকী বাৰকেইটাত যিহেতু ডিউটিত যাওঁ ডেইলি, গতিকে দেওবাৰটো বন্ধ পালে মানে বহুত কিবাকিবি কাম ওলায়, কাপোৰ চাপোৰ ধোৱা মেলা বা ঘৰ চৰ চাফা কৰা। আৰু এতিয়া যিহেতু বিহু আহিছে, ঘৰ চৰ চাফাটো কৰিবই লাগিব, তাৰ বাহিৰে কাপোৰখিনি ধোৱা মেলা কৰিবই লাগিব। আমাৰ এপিনে মানে মৰিগাঁৱত ৰাতিৰ পৰা পূৰা বৰষুণ, এতিয়াও বৰষুণ পৰি আছে সৰু সৰুকৈ, কিন্তু তথাপিও কাপোৰখিনি ধুই দিছোঁ। বতৰটো বেয়া যদিও মানে ছাদৰ ওপৰত কি হয়, খুব বতাহ মাৰি থাকে ন, বতাহ মাৰি থাকিলে পাতল কাপোৰ শুকাই যাব, সেইকাৰণে ধুই দিছোঁ। আৰু এতিয়া কাপোৰখিনি ধুই মেলি আজৰি হ'লোঁ। এইপিনে কাপোৰ ধুই মেলি দিছোঁ, কাপোৰখিনি ধুই মেলি আজৰি হ'লোঁ। এতিয়া কাপোৰখিনি ধুই মেলি আজৰি হ'লোঁ যিহেতু ভাবিছোঁ অকণমান চুলিৰ যতন ল'ম আজি, কিন্তু বহুত দিন হ'ল চুলিৰ যতন লোৱা নাই। আচলতে কি হয়, টাইম নাপাওঁ। বাকী বাৰকেইটাত যিহেতু ডিউটিতে যাওঁ, দেওবাৰটোত টাইম পাওঁ, ঘৰৰ কাম বন থাকে, তাৰ বাহিৰে ঘৰৰ কাম বনখিনি কৰি মেলি কাপোৰ চাপোৰ ধুই মেলি আকৌ LIC কামত ওলাই যাব লাগে ছানডেত, তো LIC কামত ওলাই যাওঁ। তেনেকৈ কৰোঁতে কৰোঁতে বহুত দিন হৈছে চুলিখিনি অলপো যতন লোৱা হোৱা নাই, আৰু সেইকাৰণে কি হৈছে, মোৰ চুলিখিনি পূৰা ৰাফ হৈ গৈছে, মানে চিল্কিটো নাইকিয়া হৈ গৈছে, আৰু খুব মানে উফি হৈছে চুলিখিনি। তেল লগোৱা নহয় ন, সেইকাৰণে মানে খুব উফি হৈছে। তাৰ কাৰণে ভাবিছোঁ যিহেতু বিহুৰ কাৰণে ঘৰলৈ যাম, সেইকাৰণে চুলিখিনি অকণমান যতন লওঁ আজি, ক'তো ওলাই নাযাওঁ। কিয়নো বেলেগ বাৰত যদি লগাওঁ বা যদি কিবা লগাওঁ ন, লগালে কি হয়, দিনটো ঘৰতে থাকিব লাগে, LIC কামতো ওলাই যাব নোৱাৰোঁ, তেনেকুৱা হয়। সেইকাৰণে আজি ভাবিছোঁ আজি দেওবাৰ, অকল ঘৰৰ কাম কৰিম আৰু চুলিৰ যতন ল'ম, ক'তো ওলাই নাযাওঁ। সেইকাৰণে ভাবিছোঁ চুলিখিনি অলপ হেনাৰ কৰিম। হেনাৰ মানে কি, কিনা হেনাৰটো নহয় বাৰু, ঘৰতে পোৱা জেতুকা, এল'ভেৰা আৰু নাৰিকল তেল মিক্স কৰি পেলাই লগাম। তেনেকুৱা কৰিলে চুলিখিনি খুব ধুনীয়া হয়, চিল্কিও হয়, আৰু চুলিখিনি নিজে চুই চাবলৈও বহুত বেছি ভাল লাগে, বহুত ধুনীয়া হৈ যাব আকৌ। সেইকাৰণে ঘৰলৈ যাম যিহেতু চুলিখিনি অলপ যতন লওঁ, আৰু কাপোৰ চাপোৰ ধুই মেলিতো ৰেডি হ'লোঁ এতিয়া, আৰু হেনাৰখিনি লগাই মেলি আৰু বাকী ঘৰৰ যি যি কাম থাকে সেইখিনি কৰি থাকিম। আৰু কি কি কৰোঁ নকৰোঁ দিনটোত আপোনালোকক দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব। আৰু এতিয়া মই বেক কেমেৰা কৰি দেখাই দিওঁ আমাৰ মৰিগাঁও বতৰটো কেনেকুৱা হৈ আছে। এয়া বেক কেমেৰা কৰি আপোনালোকক দেখাই দিছোঁ আমাৰ মৰিগাঁৱৰ বতৰটো কিমান ডাৱৰীয়া হৈ আছে। বেলেগ পিনে বৰষুণ পৰিছেনে নাই নাজানো বাৰু, কিন্তু আমাৰ ইফালে এইকেইদিন পৰা নাছিলে, সিমান অলপ অলপ মাজে মাজে পৰে, সিমান পৰা নাছিলে। কিন্তু কালি ৰাতিপুৱা পূৰা বৰষুণ পৰিছে, আৰু ৰাতিপুৱা এতিয়ালৈকে পৰিয়ে আছে। আৰু সেইখন গেট আমাৰ বাহিৰলৈ যোৱা গেটখন, মেইন গেটখন। আৰু এয়া মৰিগাঁৱৰ বতৰ। পূৰা বতাহ মাৰি আছে। এতিয়া কাপোৰখিনি মেলা হৈ গ'ল যিহেতু, তললৈ যাওঁ ৰুমত, গৈ পেলাই বাকীবোৰ কাম কৰোঁ। কামবোৰ কৰা আগতে জেতুকাখিনি আৰু এল'ভেৰাখিনি মিক্সিত পিচি লগাই ল'ম চুলিত, লগাই লৈ বাকী কাম বন কৰি থাকিম। আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আমাৰ জেতুকা গছজোপ হৈছে এইজোপ। এপিনৰ যোনবোৰ ডাল আছিলে কাটি দিলে, আৰু এতিয়া সিটো পাৰেহে আছে ডালবোৰ। তথাপিও অলপ ওচৰ চপাই আনি ছিঙি লওঁ, ছিঙি পেলাই পিচি মূৰত লগাওঁ, আৰু মূৰত লগাই লৈ বাকী কামবোৰ কৰি থাকিম আৰু ঘৰৰ কামবোৰ। তো এতিয়া জেতুকাখিনি ছিঙো মই। এতিয়া জেতুকাখিনি মিক্সিত পিচি লওঁ, এইটো মিক্সিত পিচি লওঁ। আৰু এইপিনে এয়া অমিতা ৰাখি থৈছোঁ, অলপ পিছত অমিতা কাটি খাব লাগিব। এতিয়া জেতুকা পাতখিনি দি দিওঁ। এতিয়া মই দি পেলাই পিচি লওঁ, পিচি মূৰত লগাই হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ। এয়া এতিয়া জেতুকাখিনি পিচিলোঁ, লগোৱাও হৈ গ'ল, কিন্তু গোটেইখিনি চুলিত নাটিলগৈ।
নাটাৰ কাৰণটো হ'ল মানে জেতুকা গছজোপাৰ মানে তলৰ যোনবোৰ ডাল হয় ডালবোৰ কাটি দিলে এতিয়া ওখবিলাকহে আছে মানে তো লগ নাপাওঁ ভালকৈ সেইকাৰণে তথাপিও টানি টানি কেইটামান ছিঙি লগালোঁ ৰসটো সোমাইছে ভিতৰলৈ কিন্তু গোটেইখিনি নাটিলে যদিও লগালোঁ আৰু পূৰা নাৰিকল তেল দিছোঁ বেছিকৈ আৰু ডাঙৰ ডাঙৰ এল'ভেৰা দুডাল দিছোঁ আৰু জেতুকাখিনি লগাই ল'লোঁ এতিয়া 2-3 ঘণ্টামান ৰাখি পিনে ধুই দিম আৰু বাকী এতিয়া লগাই ল'লোঁ যিহেতু বাকী ঘৰৰ কামবোৰ কৰি থাকোঁ কি কৰোঁ দেখাই থাকিম বাৰু এতিয়া বনাবলৈ লৈছোঁ এয়া চুজি এইটো কেৰাহীত চুজিখিনি ভাজি ল'ম ফাৰ্ষ্ট আৰু ভাজি লৈ পেলাই তাৰপিছত বনাম মই এয়া চুজিখিনি ভাজি ল'ম এতিয়া এইটো কেৰাহীত আৰু এইপিনে ৰিফাইন দি ৰাখিছোঁ এইটো কেৰাহীত এইটোত মই মাছ ফ্ৰাই কৰিম দুইপিনে দুটা কেৰাহী বহাই দিছোঁ এতিয়া মই চুজিখিনি দি লওঁ আৰু এইপিনে মাছ দিবলৈ হৈছে ৰিফাইনত মাছ ভাজিম আজি এটা নতুন ষ্টাইলত চুজি যেতিয়া ভাজি পেলাই বনোৱা হয় তেতিয়া খাবলৈ সোৱাদটো ভালো লাগে কিয়নো অলপ চুজি বনালে বহুতখিনি হৈ যায় আৰু ভাজি নল'লে অলপ কেঁচা কেঁচা ভাৱ এটা আহে সেইকাৰণে ভাবিছোঁ ভাজি লওঁ চুজিখিনি আগতীয়াকৈ আৰু এইপিনে এয়া মাছ ফ্ৰাই হৈ আছে হালধি দিবলৈ বাকী আছে এতিয়াও আৰু এইপিনে চুজিখিনি একদম কম জুইত ভাজি আছোঁ যিহেতু মাছো ফ্ৰাই কৰি আছোঁ বেছি জুই দিলে চুজিখিনি পুৰি যাবগৈ সেইকাৰণে জুইটো কমাই ৰাখিছোঁ আৰু এতিয়া নমাব হৈছে আৰু আধা নমাই ৰাখিম চুজি কাৰণ ইমানবোৰ চুজি বহুত হৈ যাবগৈ ভাজি লোৱা চুজি যিহেতু সেইকাৰণে আধা এতিয়া চুজিখিনি হৈ গ'ল জুইটো নমাই দিলোঁ আৰু অলপ ঠাণ্ডা হ'বলৈ দিছোঁ ঠাণ্ডা হোৱাৰ পিছত আধা চুজি নমাই ৰাখিম আৰু বাকীখিনি গাখীৰ কাজু কিচমিচ দি পেলাই চেনি দি পেলাই বনাম আৰু এইপিনে মাছত হালধি দি দিলোঁ আৰু মাছ বনাম মই এয়া সৰু বিলাহী দি পিনে বনাম সৰু বিলাহী দি মাছ বনাম এতিয়া বিলাহীখিনি ধুনীয়াকৈ ৰেডি কৰি লওঁ সেইখিনি পালিব ক'ৰবাত নপৰে ইমান টানকৈ সৰু সৰুকৈ পৰিছে আৰু ইমান টানকৈ নপৰে এতিয়া নুকুলংগৈ নহয় ঘৰ সাৰি পেলাই এতিয়া মা আহিছিলে মাক আগবঢ়াই থ'বলৈ আহিলোঁ মা গ'লগৈ আৰু মই মোৰ গা ধুই ৰেডি হ'লোঁ এয়া আৰু এতিয়া বাকী কামবোৰ কৰি থাকিম আৰু খোৱা বোৱাখিনি আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো অল কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে